নমস্কাৰ আজি কাৰেণ্ট এফেয়াৰ্স পাৰ্ট 1ৰ 30টাকে ইম্পৰ্টেন্ট কুৱেশ্যন লৈ আহিছো সেইবাবে ভিডিঅটো সম্পূৰ্ণকৈ চাব আৰু কমেন্ট যোগে এনসাৰবোৰ দিবলৈ চেষ্টা কৰি যাব আজি প্ৰথম কুৱেশ্যনটো হৈছে Who won the men's singles title at the Australian Open 2022 2022 চনৰ অষ্ট্ৰেলিয়ান অপেনত পুৰুষৰ একক খিতাপ কোনে লাভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ নভেক জকোভিক নেক্সট কুৱেশ্যন Which country will host the 2022 Winter Olympics? 2022 চনৰ শীতকালীন অলিম্পিক কোনখন দেশত আয়োজিত কৰিব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ চাইনা। নেক্সট কুৱেশ্যন Who is the current Secretary General of the United Nations? ৰাষ্ট্ৰসংঘৰ বৰ্তমান সচিব প্ৰধান কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি Antonio Guterres. Next question. Which country recently became the first to introduce a 4-day work week? শেহতীয়াকৈ কোনখন দেশত প্ৰথমবাৰৰ বাবে 4-দিনীয়া কৰ্মসপ্তাহ প্ৰৱৰ্তন কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি নিউজিলেণ্ড। Next question. Which tech giant recently changed its name to Meta? শেহতীয়াকৈ কোনটো টেক জায়ান্টে নিজৰ নাম সলনি কৰি মেটা কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ ফেচবুক। নেক্সট কুৱেশ্যন Which country recently conducted a successful missile test of its hypersonic weapon? শেহতীয়াকৈ কোনখন দেশে নিজৰ হাইপাৰসনিক অস্ত্ৰৰ সফল ক্ষেপণাস্ত্ৰ পৰীক্ষা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি চাইনা। Next question. India UAE startup bridge was recently launched in which Indian city? ভাৰত UAE startup দলং শেহতীয়াকৈ ভাৰতৰ কোনখন চহৰত মুকলি কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি মুম্বাই। Next question. Which country recently launched its first ever space mission with an all civilian crew? শেহতীয়াকৈ কোনখন দেশে সৰ্ব অসামৰিক ক্ৰুৰ সৈতে প্ৰথমবাৰৰ বাবে মহাকাশ অভিযান আৰম্ভ কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি ইউনাইটেড ষ্টেটছ। নেক্সট কুৱেশ্যন Which country recently became the first in the world to make all public transport free? শেহতীয়াকৈ কোনখন দেশে বিশ্বৰ ভিতৰতে প্ৰথম স্থান লাভ কৰিছে যিয়ে সকলো ৰাজহুৱা পৰিবহণ বিনামূলীয়া কৰি তুলিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি লাক্সেমবাৰ্গ। নেক্সট কুৱেশ্যন Which country recently became the first in the world to set a legally binding target to reduce deforestation to zero? শেহতীয়াকৈ কোনখন দেশে বনাঞ্চল ধ্বংস শূন্যলৈ হ্ৰাস কৰাৰ বাবে আইনগতভাৱে বাধ্যতামূলক লক্ষ্য নিৰ্ধাৰণ কৰি বিশ্বৰ ভিতৰতে প্ৰথমখন দেশ হিচাপে পৰিগণিত হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ ব্ৰাজিল। নেক্সট কুৱেশ্যন Which country recently became the first to launch a digital currency issued by a central bank? শেহতীয়াকৈ কোনখন দেশে কেন্দ্ৰীয় বেংকৰ দ্বাৰা জাৰি কৰা ডিজিটেল মুদ্ৰা মুকলি কৰা প্ৰথমখন দেশত পৰিণত হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ চাইনা। নেক্সট কুৱেশ্যন Which country was the top buyer of Indian rice during the pandemic? মহামাৰীৰ সময়ত ভাৰতীয় চাউলৰ সৰ্বাধিক ক্ৰেতা কোনখন দেশ আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি চাইনা। নেক্সট কুৱেশ্যন Which country recently became the first to vaccinate more than 70% of its population against COVID-19? শেহতীয়াকৈ কোনখন দেশে নিজৰ 70%তকৈ অধিক জনসংখ্যাক COVID-19ৰ প্ৰতিষেধক প্ৰদান কৰা প্ৰথম দেশ হিচাপে পৰিগণিত হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ ইজৰাইল। নেক্সট কুৱেশ্যন Which country recently became the first to reach net zero emissions? শেহতীয়াকৈ কোনখন দেশে প্ৰথমে নিকা শূন্য নিৰ্গমন লাভ কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন ডি ছুইডেন। নেক্সট কুৱেশ্যন Who is the current president of France? বৰ্তমান ফ্ৰান্সৰ ৰাষ্ট্ৰপতি কোন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন বি
Emmanuel Macron. Next question. Which country recently became the first to send a spacecraft to Mars and successfully land it on its surface on the first attempt? শেহতীয়াকৈ কোনখন দেশে প্ৰথমবাৰৰ বাবে মংগল গ্ৰহলৈ মহাকাশযান প্ৰেৰণ কৰি প্ৰথম প্ৰচেষ্টাতে নিজৰ পৃষ্ঠত সফলতাৰে অৱতৰণ কৰা দেশ হিচাপে পৰিগণিত হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চাইনা। নেক্সট কুৱেশ্যন। Which country recently legalized euthanasia, becoming the first in Asia to do so? শেহতীয়াকৈ কোনখন দেশে ইউথেনাচিয়াক বৈধতা প্ৰদান কৰিছে? এছিয়াৰ ভিতৰতে প্ৰথমখন দেশ হিচাপে ইউথেনাচিয়াক বৈধতা প্ৰদান কৰিছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টাইৱান। নেক্সট কুৱেশ্যন। Which country recently experienced a military coup leading to the detention of its leader? আগ চান চুকি। শেহতীয়াকৈ কোনখন দেশত সামৰিক অভ্যুত্থান ঘটিছিল যাৰ ফলত ইয়াৰ নেতা আং চান চুকিক আটক কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ম্যানমাৰ। নেক্সট কুৱেশ্যন। Which country recently hosted the 2020 Summer Olympics? শেহতীয়াকৈ কোনখন দেশে 2020 চনৰ গ্ৰীষ্মকালীন অলিম্পিক আয়োজন কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জাপান। নেক্সট কুৱেশ্যন। Which country recently became the first in the world to ban the sale of fossil fuel cars by 2030? শেহতীয়াকৈ কোনখন দেশে 2030 চনৰ ভিতৰত জীৱাশ্ম ইন্ধনযুক্ত গাড়ী বিক্ৰী নিষিদ্ধ কৰা বিশ্বৰ ভিতৰতে প্ৰথমখন দেশ হিচাপে পৰিগণিত হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নৰৱে। নেক্সট কুৱেশ্যন। Who won the men's singles title at the US Open 2021? US Open 2021 পুৰুষৰ একক খিতাপ কোনে লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ডেনিয়েল মেডভিডেভ। নেক্সট কুৱেশ্যন। Which country recently became the first to approve a COVID-19 vaccine for children aged 5 to 11? শেহতীয়াকৈ কোনখন দেশত 5 পৰা 11 বছৰ বয়সৰ শিশুৰ বাবে COVID-19ৰ ভেকচিন প্ৰথম অনুমোদন দিয়া হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ইউনাইটেড ষ্টেটছ। নেক্সট কুৱেশ্যন। Which country recently experienced a volcanic eruption that resulted in the evacuations of thousands of people? শেহতীয়াকৈ কোনখন দেশত আগ্নেয়গিৰিৰ বিস্ফোৰণ ঘটিছে যাৰ ফলত হাজাৰ হাজাৰ লোকক খালী কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ইণ্ডোনেছিয়া। নেক্সট কুৱেশ্যন। Who won the 2021 France Open Women's Singles title? 2021 চনৰ ফ্ৰেন্স অপেন মহিলা একক খিতাপ কোনে লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এছলে বাৰ্টি। নেক্সট কুৱেশ্যন। Which country recently experienced massive floods that resulted in hundreds of deaths and displacement of millions of people? শেহতীয়াকৈ কোনখন দেশত ব্যাপক বানপানীৰ সৃষ্টি হৈছে যাৰ ফলত শ শ লোকৰ মৃত্যু আৰু লাখ লাখ লোকৰ স্থানচ্যুতি ঘটিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চাইনা। নেক্সট কুৱেশ্যন। Which country recently became the first to administer a COVID-19 vaccine booster to its citizens? শেহতীয়াকৈ কোনখন দেশে প্ৰথমে নিজৰ নাগৰিকক COVID-19ৰ ভেকচিন বুষ্টাৰ প্ৰদান কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ইজৰাইল। নেক্সট কুৱেশ্যন। Which country recently launched a new space station module marking a significant step towards the construction of its own space station? শেহতীয়াকৈ কোনখন দেশে নতুন মহাকাশ কেন্দ্ৰ মডিউল মুকলি কৰিছে যিয়ে নিজৰ মহাকাশ কেন্দ্ৰ নিৰ্মাণৰ দিশত এক উল্লেখযোগ্য পদক্ষেপ চিহ্নিত কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ চাইনা। নেক্সট কুৱেশ্যন। Who won the 2021 Tour de France? 2021 চনৰ টুৰ ডে ফ্ৰান্সত কোনে জয়লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টাডেছ পোগাকাৰ। নেক্সট কুৱেশ্যন। Who won the women's singles title at the US Open 2021? US Open 2021 মহিলাৰ একক খিতাপ কোনে লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি
ইমা ৰাডুকানু আজি অন্তিমটো কোৱেশ্চন হৈছে which country recently celebrated its 75th independence day on August 15 2021 শেহতীয়াকৈ কোনখন দেশে 2021 চনৰ 15 আগষ্টত 75 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ ইণ্ডিয়া থ্যাংক ইউ ফৰ ওয়াচিং ভিডিওটো চাই যদি ভাল পালে তেনেহলে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব ধন্যবাদ